আপুনি পাপড় বনাই আছে নেকি? কিহৰ কাৰণে? আজি কিবা আছে নেকি? ক'ৰ বাইদেউ আহিছে? নামটো জানে নেকি বাৰু? নামটো জানে নে বাইদেউ? নামটো কি বাৰু? আপোনাৰ নামটো কি বাৰু? ৰাধিকা গোলা। আপোনাৰ নাম কি? এলিজা বেগম। আপোনাৰ কি কৰে ইয়াতে? অনু হাজৰিকা। কাম কৰে নেকি ইয়াতে? খাদ্য ভালে হ'ব যেন পাইছো। খাদ্য ভালে হ'ব? মাংস চাংস আছে নেকি বাৰু? মাছ আছে। আৰু এজনী মানুহ দেখা পাইছো ইয়াতে, আপোনাৰ নামটো হে? কি কৰে ইয়াতে? ৰন্ধা বঢ়া কৰে। ঘৰ আপোনাৰ কেনে হেল্পাৰ? আৰু বাকীকেইজনৰ ছাৰ কিজানি আপোনালোক? হয় হয়, আমাৰ ঘৰ ইয়াতে, আমি এই বিদ্যালয়ৰ শিক্ষক। নামটো? শিক্ষয়ত্ৰী। মোৰ নাম মিষ্টাৰ আব্দুল হক। আপোনাৰ নাম? মোৰ নাম মহম্মদ জমছেদ আলী। এইখন বিদ্যালয়ৰ শিক্ষক এখেতো আছে ইয়াতে, তেওঁ কিবা কৰে? মোৰ নাম শ্ৰী পূৰ্ণকান্ত শৰ্মা, গীতপুৰ। ইয়াৰে স্কুলৰে? মই আৰু এজন মানুহ দেখা পাইছোঁ ওচৰতে, আপোনাৰ নামটো? মোৰ নাম বদিবুল হক। কি কৰে ইয়াতে আপুনি? ইয়াতে গীতৰ কাম কৰোঁ। ঠিক আছে বাৰু। আজি তাৰমানে গুণ উৎসৱৰ খানা বনাই আছে মোক। মাছ বুলি ক'লে কি বুলি ক'লে, কি বুলি কৈছে? হয় হয়, লেবেৰা। হয়, চব্জি বোলে। ঠিক আছে বাৰু, ঠিক আছে, খাব পাম তেনেহ'লে। ঠিক আছে, হ'ব বাৰু।